এইবাৰৰ পৰা চাবি কাৰোৰে দুখ যাতনা নাথাকে। তয়ো ভালকৈ নাচিবলৈ পাবি। যদিহে কিবা হয় তোৰ কিবা হলে সঁচাকৈ মৰি যাম। কলিজাত লগাই দিম জুই। তই দুখে পালে নিজকে মাৰি চাম। গোসাঁই ঘৰৰ সপোনত চৈ লখিমী গোসাঁই ঘৰৰ সপোনত লক্ষী পথাৰৰ লখিমী ভনীতি তই নকৰিবি সুখ। এইবাৰ শুনিছো স্বৰ্গদেৱ ঈশ্বৰে নচোৱাইহে এৰিব তোক। লক্ষী পথাৰৰ লখিমী ভনীতি তই নকৰিবি সুখ। এইবাৰ চাবিচোন সঁচাই আঁতৰিব ৰাইজৰ যাতনা দুখ। সেয়ে লুই পৰিয়া মই বীৰ লাচিত শৰাই ঘাটতে আছো হিৰৈ। কমতা পৰিয়া মই এই বীৰ চিলাৰাই হাত বাধা বিঘিনি গোটেউতি দি থৈ। তোৰ সন্মুখৰ সতৰুৰ বাধা জুই নিমিষতে নাখিবলে। আকৌ হেৰো বলিয়া বদন পুনৰ নানিবি মান। পুনৰ অসম নালাগে কৰিব নকৰিবি থাৰুবান। নকৰিবি থাৰুবান। আকৌ হেৰো বলিয়া বদন পুনৰ নানিবি মান। পুনৰ অসম নালাগে কৰিব নকৰিবি থাৰুবান। নকৰিবি থাৰুবান। তাহানিতেই যি হ'ল হৈ গ'ল দে জাতিটো সুখেৰে থাকিবলে দে। জ্ঞাতিদ্ৰোহী যদি আছে কৰবাত তাকো বুজাই বঢ়াই লৈ ভাল কৰিলে। বুজাই বঢ়াই লৈ ভাল কৰিলে। গোটেই অসমখনেই দেখোন তাহানিৰে পৰা শ্বহীদৰ কেঁচা তেজেৰে মাটি ৰঙা কৰা ৰঙামুৱা বীৰৰ ৰাঙলী পথাৰ। অ ৰঙামুৱা চোতাল পালেহি মান। জামুগুৰি চাপৰিত কীৰ্তনী মাৰিছে চিঞৰত ফাটিছে কাণ। চিঞৰত ফাটিছে কাণ। কত যে ঘাত প্ৰতিঘাত কত যে সংঘাত কত যে বাদ প্ৰতিবাদ কত যে বিবাদ বিষাদ বঞ্চনা দুখ যন্ত্ৰণা লঘু লাঞ্ছনা। জাতিটোৰ দেখোন নুগুচাই বুলি তাহানিৰে পৰা। ইয়াত ভাষাৰ বাবে লাগিছিল যে শ্বহীদ থিয় হৈ কথা কলেই হিতে বিপৰীত। মই মুজাম্মিল হক অসমৰ সেই যে প্ৰথম ভাষা আন্দোলন মনত পৰেনে? আৰু মই কলম কৰিয়া অনিল বৰা। ইয়াত অসমীয়াৰ মুখৰ মাথাৰ ৰাখিবলৈতো বহুতৰ সতে সংগ্ৰাম কৰোঁতে আমাৰ ৰক্তেৰেই পখালিছিলো আইৰ চৰণ। ইয়াত ভাষাৰ বাবেও লাগিছিল যে শ্বহীদ থিয় হৈ কথা কলেই হিতে বিপৰীত। দেশৰ বাবেই কত হ'ল যে শ্বহীদ তেজৰ বুৰঞ্জী নহয় বহুদূৰ অতীত। আৰু মই যে কনকীয়তা গহপুৰৰ কনক নহা। সেই যে ব্ৰিটিছৰ ভাৰত ত্যাগ আন্দোলনত মনত পৰেনে? মোকনো কিয় পাহৰা? ময়ো যে বৰহমপুৰৰ ভোগেশ্বৰী ফুকননী। কি তোৰ তেজেৰে ভাগু খেলিছিল সেই নিৰ্দয়হঁতে? মই মুকুন্দ কাকতি, মই মদন বৰ্মন, মই ৰৌতাৰাম বড়ো, মই গুন্ধৰ কোঁৱৰ। দেশৰ ফাঁচী কাঠত মই মণিৰাম দেৱান, মই কুশল কোঁৱৰ, মই বিয়লি ফুকন। দেশৰ ফাঁচী কাঠত আমি নমিছিলো। আমি সেই তাহানিৰে পৰা আমাৰ আত্মাই আজিও নীৰৱে শুব পৰা নাই।
পৰিছে মনত দুলীয়া জানৰ সেই তিৰাশীৰ কথা পৰিছে মনত আজি পৰিছে মনত ডিমৌৰ আকাশ যদি দিন দুপৰত পঢ়াশালী এৰি গ'ল সিও কালত বুকু ভেদি বননিত ঢলি পৰিলত কাৰ হিয়া গলিছিল সেই কান্দনত ডিমৌৰ আকাশ যদি দিন দুপৰত অকালতে মৰহিল কাৰ যে ভুলত বুকু ভেদি খৰ্গেশ্বৰ ঢলি পৰিলত কেঁচা মাটি জ্বলিছিল ভৱানীপুৰত সেইটো সময়ত শত শত শ্বহীদৰ আত্মাৰ বিননি নুশুনি আছিল কোন সেই যেখনত সেই ভয়াল দিনত ঘৰে ঘৰে বান্ধিছিল ব্যথাৰ বন্ধনি কত চাকি জ্বলিছিল পদূলি মুখত সেই দুসময়ত শ্বহীদৰ সপোনত স্বজাতিৰ তেজ নোলালে আজি বতাহতো জ্বলে জুই তই নহলত ধুমুহায়ো দিলে কৈ মেঘ নামিলত আজি সেউজী পাহাৰৰ প্ৰতিধ্বনি শুনি কাৰ হিয়াত নুঠে দুখ বিননি পাহাৰীয়া ভূমিপুত্ৰ ভাই ভনীৰ হলে জানো লাগে ভাল আলয়া থানি আজি পাৰে বৰণীয়া জাতি কৃষ্টি মোৰ বিনন্দিয়া এয়া ভূমি কৌতি কলীয়া ভূমিপুত্ৰ ভাই ভনীৰ দেখিতো নালাগে ভাল আলয়া থানি বিপদ বিঘিনী সেউজী পাতৰ পহ মেলিব জানো লক্ষ্মীহঁতৰ কোমল হাতৰ পৰশ নাপালে ইয়াত মাদল মৃদং ঢোল বাজিব জানো যুগ্নহঁতৰ মুখত ৰং মনৰ হাঁহি নহলে